শ্ৰমজীবী কৃষকৰ হাতৰ পৰখত লহপকৈ বাহে কৃষি ভূমি আৰু এই মুহূৰ্তত আমি উপস্থিত আছো ধেমাজি সদৰৰ ভূমিপৰ তুলসীবাৰীত আৰু এই মুহূৰ্তত যি স্থানত আমি উপস্থিত আছো মই দৃশ্যাংশ দেখাব খুজিছো ইয়াত আসলতে এগৰাকী প্ৰগতিশীল কৃষক যিগৰাকী কৃষকে তেওঁৰ বা নিজৰ ভূমিত এনে ধৰণে আলুৰ বীজ ৰোপণ কৰিছিল আৰু প্ৰায় 12 বিঘা ভূমিত তেওঁ ইতিমধ্যে এই আলু যি আসলে বহাগী আলু বুলি কোৱা যায় এই বহাগী কফি জুতি নামৰ যি আলু বীজ তেওঁ ইয়াতে ৰোপণ কৰিছিল আৰু 12 বিঘা ভূমিত তেওঁ আলুৰ বীজ ৰোপণ কৰাৰ পিছত ইতিমধ্যে এই আলুসমূহ খানি উলিওৱা হৈছে আৰু যেহেতু বজাৰলৈ এৰি দিয়া হ'ব আৰু ৰ'দত এনে ধৰণে হুকুৱা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে আমাৰ আমি যি তেলকৰ পৰা জানিব বিচাৰিছো পাৰিছো যেহেতু এই স্থানত যেহেতু আলুৰ সমান্তৰালভাৱে তেলকে যেহেতু বহুমুখী এখন কৃষি পাম গঢ় দিব খুজিছে আৰু বহুমুখী কৃষি পামখনত আলু ৰঙালাও সমান্তৰালভাৱে তেলকে আৰে নেমু আছে সমান্তৰাল জাতিলাও আসলতে ডাংবডিকে ধৰি বিভিন্ন শাক-পাচলি ইয়াতে তেলকে কৰিছে আৰু বিশেষভাৱে এবাৰ তেলকে আলুৰ ক্ষেত্ৰত সফলতা লাভ কৰিছে ইতিমধ্যে প্ৰায় 400 কুইণ্টল আলু এই স্থান এই 12 বিঘা ভূমিত তেলকে উৎপাদন কৰিছে আৰু হেগৰাকী কৃষকৰ পৰা আমি জানিব খুজিম যেহেতু তেলকে ইয়াত যথেষ্ট সংখ্যক আলু তেলকে ইয়াতে উৎপাদন লাভ কৰিবলৈ সক্ষম হৈছে আমি যেহেতু তেখেতৰ পৰা পুনৰবাৰ আমি জানিব চেষ্টা কৰিম যে এইবাৰ আপোনাৰ আলুৰ আমি দেখিছো যে যথেষ্ট সংখ্যক আলু উৎপাদন কৰিছে বৰ্তমানলৈকে কিমান টন আপুনি কিমান কুইণ্টল আলু খানিছে এতিয়ালৈকে খানা প্ৰায় হেই প্ৰায় 350 মান হৈছে আৰু অলপ আছে হৈছে আৰু আলু মুখী কৰিম ভাবিছে এটা আলু যিখিনি ইয়াতে লোকেলতে সেল কৰিম বাকি যে কোঠিয়া কোল্ড ষ্ট'ৰ তম আমাৰ টিয়া কোল্ড ষ্ট'ৰ থবলৈ জায়গা নাই এতিয়া হলে বান্দৰ দুটা আছিল হেতু বেয়া হল নহলে জিন্দি আনিব জিন্দিৰা কোল্ড ষ্ট'ৰ বন হল বুলি শুনিছো এতিয়া নিব লাগিব মই 300 কিয়া ব্যৱস্থা কৰিছো যোগাযোগ কৰিছো তেওঁলোকে ৰাখিম বুলি কৈছে কুইণ্টল প্ৰতি কিমান টকা বিক্ৰী হৈছে এটা আলু এতিয়া বিক্ৰী হৈছে কুইণ্টল 1700 টকা কুইণ্টল 1600 টকা কুইণ্টল যদি আপুনি কোলষ্টাৰ লৈ যাবলৈ হয় তেতিয়া আপোনাৰ কিমান টকা আপোনাৰ অত্যাধিক বিয় হ'ব আসলে আলুটো কোলষ্টাৰ নিনো কোঠিয়াটোৱে নিম কিমান কুইণ্টল কোঠিয়া ৰাখিম হৈছে কোঠিয়া 40 কুইণ্টল কোঠিয়া ৰাখিম কেতিয়াবা আপোনাৰ এই বাৰীখনলৈ কৃষি বিভাগৰ মানুহ আহিছে নে নাই তেওঁলোকে খবৰ দিলেও নাহে মই গৈছিলো তেখেতে কোন বলক চাবগে তেতিয়া তেখেতে কৈছে আমাৰ পৰা কোঠিয়া নিছে নাই নিয়া তেনহলে আমি তো কি কৰিম আপোনাক সকলে আহিব নোখোজে কিয় আহিব নোখোজে নাজানো কিন্তু যাওঁ মই হৰিয় কৰিছিলোঁ তেওঁলোকে দিছে হৰিয়খিনি কিমান মাটি আছে মই কাগজ দিছোঁ তেওঁলোকে মোৰ এই কাগজ দি পিনি মই আকৌ তেওঁলোকৰ হেৰিত কি কয় গোগামুখত তেওঁলোকে লৈছে তাত দিছোঁ মই হৰিয় জমা দিছিলোঁ 14 কুইণ্টল আৰু ইয়াত অন্যান্য আপুনি কি কি পাচলি ইয়াত খেতি কৰিছে এটা পাচলি ইয়াৰ পাছত এতিয়া ধানে কৰিম ইয়াতো আলুৰ পাছত ধান কৰিম বাৰীতে জাতিলাও আছে নেমু আছে এবিঘা তাৰ মাজে মাজে তামোল পুলিও দিছোঁ জাতিলাও 1.5 বিঘামান হেন্দালি আছে এইটো হেন্দালি এবিঘা হেন্দালিটো এতিয়া আধা বিঘা হেন্দালিটো আছে তাত লাও লাগি আছে ভাদ মাহত লাও কৰিছিলোঁ ভাদ মাহত এতিয়ালৈকে বেছি আছোঁ আলুৰ যিটো উৎপাদন আপোনাৰ বিঘাই প্ৰতি মানে কিমান কুইণ্টেলকৈ আলু লাভ কৰিছে আপোনাৰ হিচাপত বিঘাই 35 পৰা 40 100 পৰা 80 মোন পাৰ বিঘাত হৈছে এনে এবিঘা মাটিত আপুনি আলু খেতি কৰোঁতে কিমান টকাকৈ বিয় হৈছে 20 পৰা 30 হাজাৰ লাভ হৈছে নে আপোনাৰ মতে মোৰ মতে লাভ হৈছে ফসলটো হৈছে কাৰণে উৎপাদন হৈছে কাৰণে হৈছে বৰষুণৰ কাৰণে বহুত লোকচান হৈছে আলু বহুত বেয়া হৈছে বজাৰ আপোনালোকৰ এই দুইখন বাৰীখন আমি দেখা পাইছোঁ যে এইবাৰ বাৰীত যথেষ্ট সংখ্যক আলু উৎপাদন হৈছে কেনেকুৱা এইটো দেউতাইটো কৰি আছে আজি বহুত বছৰ ধৰিয়া কৰি আছে সাকসেস হৈছে কিন্তু ইয়াত বহুত কষ্ট আছে কষ্ট কৰিলেহে যিকোনো কামত সফলতা পায় বুলি ভাবো গতিকে দেউতা কষ্ট কৰি আছে প্ৰতিটো খেতিতে ইটোৰ পিছত হিটো ৰঙালাও খেতিৰ পৰা নেমু জাতিলাও আলু গুটেখিনি কৰি আছে আমাৰ ইয়াত যথেষ্টখিনি মাটি আছে গতিকে তেখেতে লাগি আছে কাৰণে এতিয়া আমি সফলতা লাভ কৰিছো বুলি ভাবো যিখিনি আমি খেতি কৰি আছো বৰ্তমান কিমান মানুহ ইয়াতে জড়িত হৈ আছে ইয়াত আছে 10-15 জন মানুহ জড়িত হৈ আছে কামত ডেইলি ৰাতিপুৱাৰ পৰা গধূলিলৈকে কামতে যেতিয়া ছিজন হয় কামৰ ছিজন হয় তেতিয়া আহে আৰু বাকী ছিজনত তেওঁলোক যায়গে আকৌ যেতিয়া আহে তেতিয়া কাম আৰম্ভ হয় হয় নিশ্চিত ভাবে আমি আসলতে এই যেটো এইখন বাড়ি আসলতে খোকনদাখৰ আৰু তেওলোকৰ এই বাড়িখনৰ যদি সোৱা যায় তেও ইতিমধ্যে যেটো উল্লেখ কৰিছে যে 350 কুইন্টাল আলু তেও ইয়াৰ পৰা ইতিমধ্যে তেও উৎপাদন কৰিছে আৰু হবাটুকৈ ডাঙৰ বিষয়বস্তু যে কৃষি বিভাগৰ এগৰাকীও বিষয়া কৰ্মচাৰী এই স্থানলৈ তেওঁলোকে তেও আলুৰ যি আসলে খেতি আলু খেতি তেও পৰিদৰ্শন কৰিবলৈ আমন্ত্ৰণ কৰিছিল কিন্তু তেওঁলোকে কোনো ধৰণৰ সহাৰি তেওঁলোকক আসলে দিহা পৰামৰ্শ দিয়াটো দূৰৰ কথা কিন্তু তেওঁলোকক বিশেষভাৱে তেওঁলোকৰ এই স্থানলৈ পৰিদৰ্শন কৰিবলৈ লোক নাহিল কিন্তু তাৰ মাজতো কিন্তু এই স্থানত এই বিশেষকৈ ধেমাজি হতৰ এই স্থানতে তেওঁ যি ধৰণৰ এটা সফলতা লাভ কৰিছে নিশ্চিতভাৱে নতুন প্ৰজন্মৰ যি সকল উদ্যমী যি সকল যুৱক তেওঁলোকে আগবাঢ়ি আহিব পাৰে কাৰণ তেওঁৰ ইতিমধ্যে যি আসলে অভিজ্ঞতা ব্যক্তিগত অভিজ্ঞতা যথেষ্টখিনি তেওঁ ইয়াৰ পৰা উপাৰ্জন কৰিবলৈ সক্ষম কাৰণ 350 কুইন্টাল আলু তেওঁ ইয়াত উৎপাদন কৰিছে আৰু এই আলু সময় তেওঁ বজাৰলৈ এৰি দিব আৰু সমান্তৰালভাৱে তেওঁ এই স্থানত সমন্বিত যিখন এখন যেটো বহুমুখী তেওঁ কৃষি পাম গঢ়ি তুলিছে নিশ্চিতভাৱে ইয়াতে এই স্থানতে 10-15 গৰাকীকৈ আসলতে কৃষকে বা শ্ৰমিকে নিজৰ পৰিয়াল পোহপাল দিবলৈ সক্ষম হৈছে খোকনদাখৰ এই কৃষি পামৰ জৰিয়তে।